নমস্কাৰ, মই উৎপল। গুজৰাটৰ মুছলমান ভোটাৰে ভোট কাক দিব? 2017 আৰু 2012ৰ বিধানসভা নিৰ্বাচনত মুছলমান সংখ্যাগরিষ্ঠ আসনসমূহ কোনে লাভ কৰিছিল? বৃহস্পতিবাৰে গুজৰাট বিধানসভা নিৰ্বাচনৰ মনোনয়ন পত্ৰ দাখিলৰ অন্তিম তাৰিখ শেষ হয়। দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনৰ বাবে মনোনয়ন পত্ৰ প্ৰত্যাহাৰৰ তাৰিখ 21 নৱেম্বৰত শেষ হ'ব। ইয়াৰ লগে লগে নিৰ্বাচনী যুদ্ধৰ চিত্ৰ সম্পূৰ্ণৰূপে পৰিষ্কাৰ হৈ পৰিব গুজৰাটত। গুজৰাট বিধানসভা নিৰ্বাচনত আম আদমি পাৰ্টীৰ প্ৰতিদ্বন্দ্বিতাই নিৰ্বাচনী যুদ্ধক ত্ৰিকোণীয়া ৰূপ দিয়াটো নিশ্চিত। ইফালে আসাদুদ্দিন ওৱেইছীৰ দলেও কেইবাখনো আসনত প্ৰতিদ্বন্দ্বিতা কৰিবলৈ সাজু হৈছে। প্ৰায় 9-10% মুছলমান ভোটাৰ আছে গুজৰাটত। 30টাতকৈও অধিক বিধানসভা আসনত মুছলমান ভোটাৰৰ সংখ্যা 15% অধিক। সেয়ে প্ৰশ্ন উত্থাপন হৈছে, এই নিৰ্বাচনত এইবাৰ মুছলমান ভোটাৰসকলে কাক সমৰ্থন জনাব? বিগত নিৰ্বাচনত এইসমূহ আসনত নিৰ্বাচনী ফলাফল কি আছিল? আপ আৰু আসাদুদ্দিন ওৱেইছীয়ে মুছলমান ভোটাৰসকলৰ মাজত কিমান দূৰ প্ৰভাৱ বিস্তাৰ কৰিব পাৰিব? প্ৰথমে জানি লওক, গুজৰাটত মুছলমান বিধায়কৰ প্ৰতিনিধিত্ব কেনেধৰণৰ। গুজৰাটত মুছলমান ভোটাৰ আছে প্ৰায় 10%। ভোটাৰৰ সংখ্যাৰ ফালৰ পৰা চাবলৈ গ'লে গুজৰাট বিধানসভাত 18জন বিধায়ক থাকিব পাৰে, কিন্তু গুজৰাট বিধানসভাত মুছলমান বিধায়কৰ সংখ্যা কেতিয়াও 7জনতকৈ অধিক হোৱা নাই। 2017 চনত মাত্ৰ 3গৰাকী বিধায়ক নিৰ্বাচনত জয়ী হৈছিল। 3গৰাকীয়ে জয়ী হৈছিল কংগ্ৰেছৰ টিকটৰ পৰা। ইয়াৰ পূৰ্বে 2012ৰ বিধানসভা নিৰ্বাচনত কেৱল 2গৰাকী মুছলমান বিধায়কে জয়ী হ'বলৈ সক্ষম হৈছিল। এইবাৰ চাওক, কোন দলে কিমানজন মুছলমান প্ৰাৰ্থীক প্ৰাৰ্থিত্ব প্ৰদান কৰিছে। কংগ্ৰেছে 6জন, আম আদমি পাৰ্টীয়ে 3জন আৰু AIMIMয়ে 12জন মুছলমান প্ৰাৰ্থীক প্ৰাৰ্থিত্ব প্ৰদান কৰিছে। কিন্তু মুছলমান ভোটাৰসকলে কাক সমৰ্থন জনাব? বিগত নিৰ্বাচনসমূহত মুছলমান ভোটাৰসকলৰ সমৰ্থন কংগ্ৰেছ আৰু বিজেপি উভয় দলেই লাভ কৰিছিল। এইবাৰ নিৰ্বাচনত আম আদমি পাৰ্টীৰ প্ৰতিদ্বন্দ্বিতাই নিৰ্বাচনী যুঁজখন অধিক আকৰ্ষণীয় কৰি তুলিছে। যিসমূহ সমষ্টিত আসাদুদ্দিন ওৱেইছীৰ AIMIMয়ে প্ৰাৰ্থিত্ব প্ৰদান কৰিছে, সেইসমূহ সমষ্টিত যুঁজ আৰু অধিক আকৰ্ষণীয় হ'ব। আৰু AIMIMৰ দ্বাৰা ভোট বিভাজিত হ'লে তাত বিজেপি লাভান্বিত হোৱাৰ কথা ৰাজনৈতিক মহলত চৰ্চা লাভ কৰিছে। এইবাৰ চাওক, গুজৰাটৰ মুছলমান বহুল 10খন আসনত পূৰ্বে নিৰ্বাচনী ফলাফল কেনেধৰণৰ আছিল। আসন জামালপুৰ খাৰিয়া, ইয়াত মুছলমান ভোটাৰৰ সংখ্যা 61%। 2017 চনত এই আসন লাভ কৰিছিল কংগ্ৰেছে আৰু 2012ত বিজেপিয়ে। সমষ্টি দানিলিমদা, মুছলমান ভোটাৰৰ সংখ্যা 48%। 2017ত এই আসন লাভ কৰিছিল কংগ্ৰেছে আৰু 2012তো কংগ্ৰেছে। সমষ্টি দাৰিয়াপুৰ, মুছলমান ভোটাৰৰ সংখ্যা 46%। 2017ত লাভ কৰিছিল কংগ্ৰেছে আৰু 2012তো লাভ কৰিছিল কংগ্ৰেছে। সমষ্টি ৱাগড়া, ভোটাৰৰ সংখ্যা 44%। 2012 আৰু 2017 দুইবাৰে এই আসন লাভ কৰিছিল বিজেপিয়ে। সমষ্টি ভাৰুচ, ভোটাৰৰ সংখ্যা 38%। 12 আৰু 17 দুয়োবাৰে আসন লাভ বিজেপিৰ। সমষ্টি ভেজালপুৰ, ভোটাৰৰ সংখ্যা 35%, জয় বিজেপিৰ। সমষ্টি হাত, মুছলমান ভোটাৰৰ সংখ্যা 35%, আসন লাভ বিজেপিৰ। সমষ্টি জম্বুছাৰ, ভোটাৰৰ সংখ্যা 31%। 2017ত কংগ্ৰেছ আৰু 2012ত জয়ী হৈছিল বিজেপি। সমষ্টি বাপুনগৰ, ভোটাৰৰ সংখ্যা 28%। 2017ত কংগ্ৰেছ আৰু 2012ত জয়ী হৈছিল বিজেপি। সমষ্টি লিম্বিয়াত, মুছলমান ভোটাৰৰ সংখ্যা 26%। 2017 আৰু 2012ত এই আসন লাভ কৰিছিল বিজেপিয়ে। দেখা যায় যে 2012ৰ বিধানসভা নিৰ্বাচনত এই 10টা সমষ্টিত অধিক ভাল ফলাফল আছিল বিজেপিৰ। 10ৰ ভিতৰত 8টা সমষ্টিয়ে বিজেপিয়ে দখল কৰিবলৈ সক্ষম হৈছিল। মাত্ৰ 2খন আসনতহে কংগ্ৰেছে জয়লাভ কৰিছিল। ইয়াৰ বিপৰীতে কিন্তু 2017ৰ বিধানসভা নিৰ্বাচনত কংগ্ৰেছ বিজেপিৰ ফলাফল আছিল সমান সমান। 10টাৰ ভিতৰত 2টা দলে 5খন আসন লাভ কৰিছিল। কিন্তু এইবাৰ আম আদমি পাৰ্টি আৰু AIMIMৰ ফলাফলৰ ওপৰত এই 10টা সমষ্টি কাৰ দখললৈ যায় সেয়া নিৰ্ভৰ কৰিব। আপোনালোকে চাই আছিলে দি ক্ৰছ কাৰেণ্ট এক্সপ্লেইন।